ওকে হাই ফ্রেন্ডস, ৱেলকাম টু মাই চেনেল টিকে আসামিজ। সো বন্ধুসকল, এতিয়া টাইম ইজ অভাৰ, মানে আই টি আৰ ৰেজিষ্ট্ৰেশ্যন কৰা ডেট আজি লাষ্ট ডেট আছিল আৰু এতিয়াৰ পৰা আৰু নাই, 5টা বজাত বন্ধ কৰি দিছে। সো এতিয়া আপোনালোকে এনেকুৱাকৈ চালে গম পাব, যিসকলে ভেৰিফিকেশ্যন কৰা নাই, কালি লাষ্ট ডেট, 31 তাৰিখ লাষ্ট ডেট, 31 আগষ্টৰ লাষ্ট ডেট হয়। সকলোৱে ভেৰিফিকেশ্যন কৰি আহিবা। আৰু বহুতেৰে মেছেজ অহা নাই বুলি কৈছে, যে মেছেজ নাহিলেও কথা নাই, যদি ফৰ্মখন যেতিয়া লগ ইন কৰিবা, যিখন ফৰ্ম আছে সেই ফৰ্মখনত যদি ভেৰিফাইড বুলি আহি যায় আৰু ৰেজিষ্ট্ৰেশ্যন যদি কনফাৰ্ম বুলি আহে, তেনেহ'লে জানিবা যে আপোনালোকৰ ভেৰিফিকেশ্যন কমপ্লিট হৈছে। আৰু যিসকলৰ হোৱা নাই এতিয়ালৈকে, আৰু 3 দিন পাৰ হৈ গ'ল, চ' তেওঁলোকক কৈছোঁ 31 তাৰিখ লাষ্ট ডেট, সিদিনালৈ যদি মেছেজ নাহে বা কোনো ধৰণৰ ভেৰিফাইড বুলি নাহে, তেনেহ'লে 31 তাৰিখে আই টি আই কলেজত যাবা। যিখন আই টি আই কলেজত ভেৰিফিকেশ্যন কৰিছিলা সেই আই টি আই কলেজখনত যাবা, ডকুমেণ্টখিনি লৈ যাবা। কাৰণ 31 তাৰিখ যিহেতু লাষ্ট ডেট, 31 তাৰিখৰ পিছত কোনো ধৰণৰ তাৰমানে চান্সেই নাই তাৰমানে। চ' সেইকাৰণে কৈছোঁ বন্ধুসকল, এতিয়া ট্ৰেড ছিলেকশ্যনৰ প্ৰচেছটোৰ কথাটো মই ক'ম আপোনালোকক, যে প্ৰচেছটোতো মই নেক্সট ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। তাৰে আগতে যিটো মেইন অফিচিয়েল ৱেবছাইট আছে আই টি আইৰ, তাত ধুনীয়াকৈ লিখাই আছে কেনেকৈ ট্ৰেড ছিলেকশ্যন কৰিব লাগে। চ' মই সেই তাৰে আপোনালোকক দেখুৱাই আছোঁ। এতিয়া এইখন চাব, এই গাইডলাইনবোৰ দিয়া আছে, এটা ফিলিং চইচ বাই দ্য কেণ্ডিডেটছ, অৰ্থাৎ কেণ্ডিডেটসকলৰ যিটো চইচ অনুসৰি তেওঁলোকে ট্ৰেড ছিলেকশ্যন কৰিব পাৰিব। চ' ইয়াত ধুনীয়াকৈ দিয়াই আছে। প্ৰথমতে ইয়াত এটা ইম্পৰ্টেণ্ট কথা কৈছে, যে যিসকলে তাৰমানে HSLC ছায়েন্স আৰু মেথছ ছাবজেক্টটো নাছিল, চ' তেওঁ নোহোৱাখিনিৰ কাৰণেহে, কিন্তু চ' তেওঁলোকৰ কাৰণে কিছুমান এক্সট্ৰাকৈ ট্ৰেড আহি যাব তাৰমানে যেতিয়া লগ ইন কৰিব। আৰু যিসকলে ইয়াত দিছে যে ক্লাছ 8ৰ দিছে কেৱল, চ' তেওঁলোকৰ কাৰণেও কেৱল ক্লাছ 8 পাছ কৰিলে যিবোৰ ট্ৰেড থাকে সেইবোৰতহে এপ্লাই কৰিব পাৰিব, বাকীবোৰত নোৱাৰিব। আৰু যিসকলে ফুল শুদ্ধকৈ তাৰমানে দিছে যে ছায়েন্স মেথছ থাকেইতো, এনেও বেছিভাগৰে সেৱাৰ আণ্ডাৰত যিখিনি 10 পাছ কৰা ষ্টুডেণ্টছ আছে, চ' তেওঁলোকৰ কাৰণে গোটেইবোৰতে এপ্লাই কৰিব পাৰিব। চ' ইয়াত কনফিউজ হ'ব লাগে একো নাই, যে যিসকলে 8 পাছ দিছে তেওঁলোকে 8 পাছৰ ট্ৰেডহে ছিলেক্ট কৰিব পাৰিব, কোনো ধৰণৰ টেন পাছৰ ট্ৰেড ছিলেকশ্যন কৰিব নোৱাৰে। 3 নম্বৰটো দিয়া আছে যে দ্য লিষ্ট অফ কোৰ্ছ উইল বি এভেইলেবল ছেপাৰেটলি, মানে NCVT-ৰ এক্সট্ৰাকে, SCVT-ৰ এক্সট্ৰা, NCVT আণ্ডাৰ IMC আৰু SCVT আণ্ডাৰ IMC, চ' গোটেইখিনিৰে তাত তাৰমানে যেতিয়া যিদিনাখন আপোনালোকে ফিলিং চইচ কৰিব, মানে ট্ৰেড ছিলেকশ্যন কৰিব, সেইখিনি তাৰমানে বেলেগ বেলেগকৈ থাকিব, আৰু আপোনালোকে গোটেইবোৰতে এপ্লাই কৰিব পাৰিব য'ত য'ত থাকে। ইয়াৰ লগতে কৈছে যে 4 নম্বৰত চইচ কেন বি ফিল আফটাৰ দ্য কনফাৰ্মেশ্যন অফ ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ বাই দ্য গভৰ্ণমেণ্ট ITI, অৰ্থাৎ আপোনালোকৰ যেতিয়া ৰেজিষ্ট্ৰেশ্যন অৰ্থাৎ ভেৰিফাইড হ'ব, তেতিয়া তাৰে পিছতহে আপোনালোকে ফিলিং চইচ কৰিব পাৰিব, অৰ্থাৎ ভেৰিফিকেশ্যন প্ৰচেছ ছাকচেছফুল হ'বই লাগিব আপোনালোকৰ। ইয়াত আপোনালোকৰ দিছে কেনেকৈ কি কৰিব লাগে, ইয়াত আইডিয়াটো দি দিছে, যে যেতিয়া লগ ইন কৰিব তেতিয়া ফিল চইচ বুলি অপশ্যন এটা আহি যাব ইয়াত দেখিছে। তাৰপিছত লেফ্ট বক্স, লেফ্ট ছাইডত এটা বক্স থাকিব, তাত আপোনালোকে থাকিব, আপোনালোকৰ ট্ৰেডবোৰ থাকিব। লগতে ইয়াত আছে যে এভেইলেবল চইচ কেন বি ষ্টোৰ্ড কোৰ্ছ ৱাইজ, অৰ্থাৎ আপোনালোকৰ ইনষ্টিটিউটখন ৱাইজ আৰু কোৰ্ছ ৱাইজ ট্ৰেডবোৰ থাকিব। মানে ধৰি লওক এটা ট্ৰেড ইলেক্ট্ৰিচিয়ান ট্ৰেডটো নলবাৰীত আছে, গুৱাহাটীত আছে, এনেকুৱাকৈ ধুনীয়াকৈ থাকিব তাৰমানে। সেইখিনি ইয়াত দিয়াই আছে গাইডলাইনখনত। আৰু এড কৰি যাব লাগিব, এড বাটন মানে যিহেতু এটাতকৈ বেছি ট্ৰেড ছিলেকশ্যন কৰা যায়, সেইকাৰণে তাৰমানে এড কৰি থাকিব লাগিব, অৰ্থাৎ প্লাছ কৰি থাকিব লাগিব তোমালোকে, যে ফাৰ্ষ্ট ইলেক্ট্ৰিচিয়ান কৰিলা, নেক্সট এড ক্লিক কৰাৰ পিছত বেলেগ এটা ট্ৰেড আহিব, আকৌ এড কৰিবা, মানে যিমানটা ট্ৰেড ছিলেক্ট কৰা এড কৰি থাকিলেই হ'ল, সেইটো কথা কৈছে ইয়াত। চ' বাকীখিনিও এনেকুৱাকৈ দিয়াই আছে, লাষ্টত ছেভ আৰু ছেভ এণ্ড চইচ বাটনটো ক্লিক কৰি দিব লাগিব। চ' ইয়াত এনেকুৱাকৈ দিয়াই আছে, যেতিয়া যিদিনাখন ট্ৰেড ছিলেকশ্যন প্ৰচেছ ষ্টাৰ্ট হ'ব, সিদিনাখন এইখিনি তাৰমানে কৰিব লাগিব, ইয়াৰ মতে কৰিব লাগিব। আৰু এইখিনি মই ধুনীয়াকৈ দেখুৱাই দিম, ইয়াত জাষ্ট আইডিয়াটো আপোনালোকক দি দিছে কি কেনেকৈ কৰিব লাগে। ডাইৰেক্ট কাট অফ মাৰ্কটো কিমান যাব চাওক, ডাইৰেক্ট কাট অফ মাৰ্কটোতো লিখা নাথাকে ক'তো, যে ইমানৰ পৰা ইমানলৈ গৈছে এনেকৈ ক'তটোৱে লিখা নাথাকে। এইটো কেনেকৈ গম পোৱা যায় জানেনে, এইটো তাৰমানে কণ্টেক্ট
থাকিলে গম পোৱা যায় যে প্ৰতিখন আই টি আইত যেতিয়া কোনোবা ষ্টুডেণ্টছ আছে প্ৰথম কাউন্সিলিঙত যেতিয়া ছিট পাব তেনেকৈ গম পোৱা যায়। আৰু যেতিয়া গোটেইবোৰ কাউন্সিলিং প্ৰচেছ শেষ হয় তেতিয়া গম পোৱা যায়, কাৰণ সেইখন আই টি আইৰ ষ্টুডেণ্টছবোৰৰ লগত যেতিয়া কণ্টেক্ট কৰিম তেতিয়া গম পোৱা যায়। কিন্তু তথাপি লাষ্ট 4 বছৰৰ পৰাই যেতিয়াৰ পৰা অনলাইন হৈছে তেতিয়াৰ পৰাই মই তাৰমানে এইবোৰৰ খবৰ লৈ আছোঁ, কিমান কাট অফ মাৰ্ক গৈছিল, ক'ত কিমান গৈছিল এনেকুৱাকৈ। সেইকাৰণে মোৰ এটা আইডিয়া আহি গৈছে আৰু সেই আইডিয়াবোৰে আপোনালোকৰ সৈতে মই শ্বেয়াৰ কৰি আছোঁ এতিয়া। সেইকাৰণে চ' বহুতে কৈ আছে যে 70ৰ তলত পালে ছিট নাপাম নেকি, ছিট পাবা, কাৰণ যিহেতু অনলাইন হৈছে লাষ্ট 7টা প্ৰায় 6 নম্বৰ কাউন্সিলিঙলৈকেতো কণ্টিনিউচ প্ৰচেছতে হ'ব, 6 নম্বৰ কাউন্সিলিঙলৈকে। 7 নম্বৰ কাউন্সিলিংটো বাৰু সেইটো পিছত হ'ব, সেইটো ৰিজিষ্ট্ৰেশ্যন বুলি দি থৈ দিছে, কিন্তু 6 নম্বৰ কাউন্সিলিঙলৈকেতো প্ৰথম কণ্টিনিউচ প্ৰচেছত চলিব। চ' লাষ্ট কাউন্সিলিঙত বহুতে পাই যায় তাৰমানে কম পাৰ্চেণ্ট থাকিলেও। সেইকাৰণে আপোনালোকে আশা এৰি নিদিব, টেট ছিলেকশ্যন নকৰাকৈ নাথাকিব যে প্ৰথম 3টা কাউন্সিলিঙত নাপাওঁতেই টেট ছিলেকশ্যন কৰা বাদ দি দিয়ে কিছুমানে। আৰু বহুতে ভাবে যে প্ৰথম 3টা কাউন্সিলিঙত নাপালে পিছৰ কাউন্সিলিঙত কেতিয়া পায়ো লাভ নাই বুলি ভাবে। সেয়ে এনেকুৱা কোনো ধৰণৰ কথা নহয়, কাৰণ প্ৰথম কাউন্সিলিঙত 5টা ল'ব, ছেকেণ্ড কাউন্সিলিঙত 5টা, এনেকুৱাকৈ লয় তাৰমানে। কাৰণ ছিটেই হৈছে বহুত কম কম ছিট থাকে, কম কমকৈ লৈ থাকে লাষ্ট কাউন্সিলিঙলৈকে লৈ, তেনেকৈ সেইটো বহুত সুবিধা কৰি দিছে। সেইকাৰণে আপোনালোকক আগতে এনেকুৱা নাছিল, এদিনতে সকলোবোৰ কাম ফিনিছ হৈ যায়, চ' এতিয়া চান্স থাকে। সেইকাৰণে লোকাল ভিডিঅ'টো আছিল এইখিনিয়ে, অকণমান আপোনালোকক ইম্পৰ্টেণ্ট কথা ক'লোঁ। যেতিয়া টেট ছিলেকশ্যন হয়, ৰেংক জেনেৰেশ্যন ওলাই, প্ৰত্যেকটো ষ্টেপতে মই ভিডিঅ' বনাই দি থাকিম, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো দবাই থৈ দিবা, তেতিয়া ন'টিফিকেশ্যনবোৰ পাই থাকিবা। আৰু মই বেলেগ ধৰণৰ বেলেগ যিবোৰ ভিডিঅ' বনাওঁ সেইবোৰো চাই থাকিবা, বিভিন্ন জব ৰিলেটেড হওক বা বিভিন্ন নিউজ হওক। বাৰু ভিডিঅ'টোত ইমানেই, ধন্যবাদ, জয় হিন্দ।